ফাদিল হৈছে আৰ্যান খান ড্ৰাগছ কাণ্ডৰ বহু গোপন ৰহস্য শ্বাহৰুখ টনৈ আৰ্যান খানক কাৰাগাৰৰ পৰা মুক্তি কৰিবলৈ ওঠৰ কোটি টকাৰ বুজাবুজি আঠ কোটিত সন্মত এন চি বিৰ বিষয়া সমীৰ ৱাংখেৰে বিজেপি তথা চৰকাৰৰ সপক্ষে নোযোৱাৰ বাবেই শ্বাহৰুখ পৰিয়ালৰ বিৰুদ্ধে ৰচনা কৰা হ'ল নেকি ষড়যন্ত্ৰৰ জালখন নমস্কাৰ আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও ষ্টুডিঅ'ত মই সুদীপ্তপতিম ভূঞা শ্বাহৰুখ টঙাই আৰিয়ান খানৰ ড্ৰাগছ কাণ্ডই লৈছে অতি আকৰ্ষণীয় মোৰ আৰিয়ানক মুকলি কৰিবলৈ পঁচিছ কোটি টকাৰ দাবী কৰিছিল প্ৰাইভেট ডিটেক্টিভ কে পি গোচাভিউৱে আৰু ওঠৰ কোটি টকাত সন্মত হোৱাৰ লগতে আঠ কোটি টকা এন চি বিৰ বিষয়া সমীৰ ৰুৱাংখেৰেক দিয়াৰো বন্দোবস্তি কৰা হৈছিল এই বিস্ফোৰক দাবী কৰিছে ডিটেক্টিভ গোচাভিঅৰ ব্যক্তিগত নিৰাপত্তাৰক্ষী প্ৰভাকৰ চেইলে ইয়াৰ পাছতে এতিয়া আয়ান খান ড্ৰাগছ কাণ্ড অধিক ৰহস্যঘন হৈ পৰা দেখা গৈছে উল্লেখযোগ্য যে মুম্বাইত ক্ৰুজ জাহাজৰ এক ড্ৰাগছ পাৰ্টীৰ পৰা অন্য সহযোগীৰ সৈতে শ্বাহৰুখ টনয় আৰ্যান খানক আটক কৰি এন চি বি এ গ্ৰেপ্তাৰ কৰাৰ পাছতে এন চি বিৰ ভূমিকালৈ বহু প্ৰশ্নৰ উদ্ৰেগ হৈছিল নিম্ন আদালতেও এন চি বিয়ে আৰ্যান খানৰ মোবাইলৰ হোৱাটছআপ মেছেজৰ আধাৰত আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ সৰবৰাহৰ সৈতে জড়িত থকাৰ অভিযোগ কৰি জামিনৰ বিৰোধিতা কৰিছিল নিম্ন আদালতেও এন চি বিৰ যুক্তিৰ আধাৰতে আৰ্যান খানৰ জামিনৰ বাবে বাৰে বাৰে নামাঞ্জুৰ কৰিছে সঁচাকৈ আৰ্যান খান ড্ৰাগছ কাণ্ডৰ ষড়যন্ত্ৰমূলক আছিল নেকি দেশৰ স্বতন্ত্ৰ সংবাদ মাধ্যমৰ অনুসন্ধানমূলক বাতৰিসমূহে এই সন্দৰ্ভত কি কয় উল্লেখ যে কেন্দ্ৰত নৰেন্দ্ৰ মোদীৰ বিজেপি চৰকাৰ গঠন হোৱাৰ পাছতে পৰা চৰকাৰ বিৰোধী লোক আৰু ধৰ্মীয় সংখ্যালঘুৰ ওপৰত নমাই অনা হৈছে ইটোৰ পিছত সিটো অত্যাচাৰ বিভিন্ন ধৰণৰ ভুৱা গোচৰ ৰুজু কৰি কাৰাৰুদ্ধ কৰা হৈছে বিভিন্নজনক শ্বাহৰুখ খানৰ বিৰুদ্ধেও এই চক্ৰটো সক্ৰিয় হৈ উঠিছে নেকি বিজেপি চৰকাৰৰ কাৰ্যকলাপে ইয়াৰ সম্ভাৱনাকে প্ৰকট কৰিছে বলিউডৰ সৰহসংখ্যক বিশেষকৈ হিন্দু ধৰ্মীয় চেলিব্ৰেটিবোৰে নৰেন্দ্ৰ মোদীৰ ভক্তিত গদগদ হৈ থাকিলেও কেইজনমান চেলিব্ৰেটীয়ে নৰেন্দ্ৰ মোদীৰ লগতে কেন্দ্ৰীয় বিজেপি চৰকাৰৰ সপক্ষে কোনোদিনেই স্থিতি প্ৰকাশ কৰা নাই ইয়াৰ মাজতে বলিউডৰ ছুপাৰ ষ্টাৰ বাদশাহ শ্বাহৰুখ খানো অন্যতম সেয়েহে শ্বাহৰুখ খানৰ পৰিয়ালটোকো টাৰ্গেট কৰা হৈছে নেকি এনেবোৰ প্ৰশ্ন এতিয়া উত্থাপিত হৈছে বিভিন্নজনৰ মাজত কাৰণ মোদীৰ বিজেপি চৰকাৰৰ বিপৰীত অৱস্থান কৰাৰ বাবেই শ্ৰীবেটীসকলক বিভিন্ন সময়ত বিভিন্ন ধৰণৰ হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছে ইফালে চৰকাৰে এই কামত সহযোগ কৰি আহিছে দেশৰ গদি মেডিয়াই গদি মেডিয়াই বিগত বৰ্ষত তিৰা চক্ৰৱৰ্তীৰ ক্ষেত্ৰত ন্যায়পালিকাৰ ভূমিকা লোৱাৰ দৰেই আয়ানৰ ক্ষেত্ৰতো নিজা নিৰেটিভ সৃষ্টি কৰি দোষী সজোৱাৰ পৰিলক্ষিত হৈছে আয়ান কাণ্ডতকৈ ডাঙৰ খবৰ আদানী মুণ্ডা বন্দৰৰ ক্ষেত্ৰত একেবাৰে নিচুপ হৈ থাকিল কিন্তু দেশৰ গদী মেডিয়া স্মত্তব্য যে যোৱা পোন্ধৰ ছেপ্টেম্বৰত গৌতম আদানীৰ মালিকাধীন আদানী মুণ্ডা প'ৰ্টত আফগানিস্তান হৈ মধ্যপ্ৰাচ্যৰ পৰা চোৰাংভাৱে সৰবৰাহ কৰা হৈছিল তিনি হাজাৰ কিলোগ্ৰাম হেৰইন আৰু এই হেৰইনখিনি জব্দ কৰিছিল ডাইৰেক্টৰেট ৰেভিনিউ ইণ্টেলিজেঞ্চে এই বৃহৎ পৰিমাণৰ ড্ৰাগছখিনিৰ ভাৰতীয় মূল্য হ'ল প্ৰায় একৈছ হাজাৰ কোটি টকা আদানী প'ৰ্টত জব্দ কৰাৰ বাবে এই বিশাল পৰিমাণৰ হেৰইনখিনি তদন্ত সংস্থাৰ লগতে গুডি মেডিয়া নিচুভ হৈ ৰৈছে নেকি এই প্ৰশ্ন উত্থাপিত হৈছে এতিয়া মহাৰাট্টৰ কেবিনেট মন্ত্ৰী নৱাব মালিকেও এই প্ৰশ্ন উত্থাপন কৰিছে মালিকৰ অভিযোগ মতে এই জব্দকৃত হিৰইনখিনি দিল্লীৰ সৈতেও সংযোগ আছে আৰিয়ান খানক আটক কৰাৰ সময়ত উপস্থিত থকা বিজেপিৰ ৰহস্যজনক নেতা মানিছ ভানুচালিৰ আদানী পোৰ্টৰ হিৰইন কাণ্ডক জড়িত থকাৰ সন্দেহ ব্যক্ত কৰিছিল নৱাব মালিকেই আদানী পৰ্টৰ বিষয়টোক ডাইভাৰ্ট কৰিবলৈকে আৰ্যান কাণ্ডৰ সৃষ্টি কৰিছিল বুলি ধাৰণা কৰা হৈছে আমাৰ প্ৰশ্ন বন্দৰটোৰ মালিক বিজেপি নেতা জড়িত জব্দ হোৱা হেৰইনখিনিৰ নিচুপ আছে নেকি বা বিষয়টো জুপুকা মাৰিল নেকি আনফালে প্ৰশ্ন হয় শ্বাহৰুখ খানৰ পৰিয়ালটো এইবাৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে নেকি অভিযোগ মতে ক্ৰুজত আটক কৰাৰ সময়ত এন চি বি এ আৰান খানৰ পৰা কোনো ড্ৰাগছ জব্দ কৰাই নাছিল সেই সময়ত মানিচ ভানিচালী নামৰ এজন বিজেপি নেতা আৰু প্ৰাইভেট ডিটেক্টিভ কপি গোছাভিৰ ৰহস্যজনক উপস্থিতিক লৈও এতিয়া প্ৰশ্ন উত্থাপিত হৈছে এন চি বিৰ অভিযানত এই দুই ব্যক্তিৰ ৰহস্যজনক উপস্থিতিয়ে আন ড্ৰাগছকাণ্ডক কৰি তোলাৰ লগতে ষড়যন্ত্ৰমূলক বুলিও উত্থাপন কৰিছে কেনেকৈ কিয় এজন বিজেপি নেতা আৰু প্ৰাইভেট ডিটেক্টিভ কে পি গোসাভিয় সেই অভিযানত উপস্থিত আছিল এইবোৰ প্ৰশ্ন এতিয়া বহুজনৰ মাজত সন্দেহৰ সৃষ্টি কৰিছে এন চি বিৰ বিষয়া স্বামীৰ ৱাংখেৰেই কেন্দ্ৰৰ বিজেপি চৰকাৰৰ ষড়যন্ত্ৰতে আৰিয়ান খানক গ্ৰেপ্তাৰ কৰিছে বুলি অভিযোগ উখাপন কৰি আহিছে বাৰে বাৰে এন চি বিৰ জ্যেষ্ঠ নেতা মহাৰাট্ট চৰকাৰৰ কেবিনেট মন্ত্ৰী নৱাব মালিকে ভুৱা অভিযোগ আৰু গোচৰত আৰিয়ান খানক গ্ৰেপ্তাৰ কৰাৰ বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে তেওঁৰ মতে এন চি বিৰ বিষয়া স্বমীৰ ৱাংখেৰেই বলিউডৰ সেইসকল তাৰকাক টাৰ্গেট কৰি লৈছে যিসকল তাৰকাই মোদী আৰু বিজেপি চৰকাৰৰ বিৰোধিতা কৰে ইফালে এন চি বিৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে শ্বাহৰুখ টনয় আৰ্যান খানে আৰ্যান খানে বোম্বাই উচ্চ ন্যায়ালয়ত জামিন বিচাৰি কৰা আবেদনত তেওঁ কয় যে এন চি বিয়ে তেওঁৰ হোৱাটছআপ মেছেজবোৰক ভুৱা আৰু অযুক্তিকৰ ব্যা আগবঢ়াইছে কে পি গোসাভীৰ নিৰাপত্তাৰক্ষী প্ৰভাকৰ চেইলে ওঠৰ কোটি টকাৰ বন্দবস্তিৰ বিস্ফোৰক অভিযোগ উত্থাপন কৰাৰ পাছতেই নৱাব পালিকৰ অভিযোগ তেতিয়া স্বতন্ত্ৰ সংবাদ সংস্থাৰ অনুসন্ধানমূলক বাতৰিৰ সত্যতা ন্যতা লাভ কৰিছে নেকি সৰ্বত্ব উত্থাপন হৈছে এইসমূহ প্ৰশ্ন উল্লেখ যে আৰিয়ানক আটক কৰাৰ সময়ত এন চি বিক সহযোগ কৰা কে পি গোসাভীৰ বিৰুদ্ধেও আছে অপৰাধমূলক বহুকেইটা গোচৰ মহাৰাট্টৰ পুনেত গোছাবিৰ বিৰুদ্ধে দুহেজাৰ ওঠৰ চনতেই প্ৰবঞ্চনাৰ গোচৰ ৰুজু হৈছিল আনহাতে পুনেৰ ফাৰ্কচান আৰক্ষীয়ে গোচাভীক পলাতক বুলিও কেতিয়াবাই ঘোষণা কৰিছিল এতিয়া প্ৰশ্ন উত্থাপিত হৈছে অপৰাধমূলক গোচৰত অভিযুক্ত এজন পলাতক প্ৰাইভেট ডিটেক্টিভক কিয় স্বমীৰ ৱাংখেৰে ক্ৰুজ অভিযানৰ অংশ কৰি ললে এন চি বিৰ বিৰুদ্ধেও উত্থাপন হৈ থকা প্রশ্নবোৰক প্ৰভাকৰ শ্বেইলীৰ এই বিস্ফোৰক অভিযোগে এতিয়া অধিক মাত্রা প্ৰদান কৰিলে আৰু এন চি বিৰ বিষয়া স্বমীৰ ৰুৱাংখেৰ ভূমিকাও এতিয়া ৰহস্যৰ আৱৰ্তলৈ দিনক দিনে সোমাই পৰিছে প্ৰিয়দৰ্শক আমাৰ ভিডিঅ'টো চাই কেনে পালে অনুগ্ৰহ কৰি কমেণ্টত জনাব আপুনি যদি ইউটিউবত আমাৰ ভিডিঅ'টো চাইছে তেনেহ'লে আমাৰ চেনেল নৰ্থ ইষ্ট নাও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি আপুনি ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো অনুগ্ৰহ কৰি লাইক কৰিব